मैं ना बिहार बाजार में होए से गया दे कपू का नहीं है जूना बस तो किनी पास होल गया आज किनी आने लोग तो किनी टीकिया नहीं है ना जूना बस तो मैं तो देखी है पाने मुझको देखा दिया का मैं कि बाप एक बार सबों ने पाने ओ आ चले ना सबों ने पा पास हुई है कि बार देखा हम ना है चले का खान गया था इतना अकल है वो बस तो आने लेना मुले की बार नहीं ली ये मनु तो बस एकदम रखा ना अनी सो हबो बस और छाले बो कि मन बिया काम से तेरा निजा कपू बल गया से মা সেই জোৰোণৰ গোটেই বস্তুখিনি হৈ গ'ল নহয় ন কিবা থাকিলে মোক কৈ দিবি এতিয়া সেই পেণ্ডেলৰ কাৰণে মানুহ অহাৰ কথা আছে আহিবই চাগে আছিল নিচিনা লাগি আছ দেখিছেনে মানুহ এটা ওলাই অহা নাই আমাৰ বেলেগ কাম নাই বুলিয়ে ভাবে নে কিয়ে নে Okay.
ৰচোন তই এনেকে কৈ নাথাক, কোনোবা আহি শুনিলে দিব। আমিনো কি বেয়াকে কাম কৰি গলো, আপোনালোকে যেনেকে কৈছে তেনেকেইটো কৰিলো। তোমালোক আহিলা ন, সেই পেণ্ডেলটো কালি অকণমান বেয়া হৈ আছিলে, আজি ঠিক কৰি দিবা দেই। তাকেহে দাদা, আমি আজি ঠিক কৰিবৰ কাৰণে আহিছো। সেইদিনাখন কৰি নাহিবিচোন, এইটো পেণ্ডেল নিদিব এতিয়া, যাবগে বোলা তোমালোকে কামত লাগাগে। মই এবাৰ চাই থাকোঁ দে কি কাম কৰে, দেউতাক কেলৈ এনেকুৱা কৰি থাকানো, কাম কৰিবলৈ নাহিব গম পাবি। বন্ধুসকল, এতিয়া সেই পেণ্ডেলৰ কামত লাগিবলৈ যাবলগীয়া হ'ল, বিয়াও চমু চাপি আহিলেই নহয়। সেই খণ্ডটি আজি ইমানতে সামৰি দিছোঁ, যদি আমাৰ খণ্ডটি চাই ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে, আৰু বিয়ালৈ আহিব আকৌ দেই।